হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আজি মই যাবলৈ ওলাইছোঁ মোৰ কলিগ এগৰাকীৰ বিয়ালৈ। কিন্তু তাৰ আগতে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ মোৰ ফুল লুকটো। আজি মই পিন্ধিছোঁ এযোৰ পাটৰ কাপোৰ আৰু এখন চিম্পল বেগ লৈছোঁ, লগতে জুৱেলাৰীখিনিও খুব চিম্পলকৈ ৰাখিছোঁ। এই লুকটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এনেদৰে ওলাই দিলোঁ ঘৰৰ পৰা প্ৰিন্সিপাল মেম আৰু এয়া মোৰ কলিগ বাইদেউ এগৰাকীৰ সৈতে। বাটতে পালোঁ আমি শিৱধাম সন্ন্যাসী মন্দিৰ আৰু তাত মূৰ দুৱাই আমি আগবাঢ়ি গ'লোঁ বিয়াঘৰলৈকে বুলি। বিয়াঘৰৰ বাহিৰতে আছে এখন ৱেলকাম বোৰ্ড য'ত দৰা কইনাৰ নাম লিখা আছে। আৰু এয়া এখন বড়ো কালচাৰ বিয়া হয়। আপোনালোকক ভিতৰ ভাগটো অকণমান দেখুৱাম। তেওঁলোকে খুব ধুনীয়াকৈ ৰীতি নীতিৰে কাম ভাগ আগবঢ়াই নি আছে আৰু মই অকণমান ভিডিঅ' কৰি ৰাখিছোঁ। সৌৱা সেইফালে কইনা আছে, কইনাকো মই ওচৰৰ পৰা দেখুৱাম। পেণ্ডেলখনো তেওঁলোকে খুব ধুনীয়াকৈ সজাইছে, লগতে মই দেখুৱাইছোঁ এয়া আমাৰ প্ৰিন্সিপাল মেম, লগতে কলিগ কেইগৰাকীমান বাইদেউ। তাৰপিছতেই গ'লোঁ আমি ভাত খাবলৈকে। সৌ দেউৰীসকলক দেখিছেনে, খুব ধুনীয়াকৈ তেওঁলোকে ইউনিফৰ্ম কৰিছে আৰু সকলোৱে মাস্ক পিন্ধিছে। ক'বলৈ গ'লে বিয়াখন একেবাৰে পৰিপাটিকৈ তেওঁলোকে পাৰ কৰিছে, ভাল লাগিছে পৰিৱেশটো চাই পেলাই। অঁ, এয়া আমাৰ প্ৰিন্সিপাল মেম। মেমক দেখিয়ে এই ষ্টুডেণ্টসকলে দৌৰি আহি মাত লগাইছে। কি ভাল লগা মুহূৰ্ত, মুহূৰ্তটো চাই ভাল লাগিছে। এনেদৰে মই ভাত খালোঁ আৰু দেখিছেনে প্লেট একদম চাফা, তাৰমানে বহুত টেষ্টি হৈছে। অঁ, তেওঁলোকৰ ঘৰৰ পিছফালটো দেখুৱাইছোঁ, এখন বহুত ডাঙৰ পথাৰ আছে য'ত আহল বহলকৈ তেওঁলোকে ৰান্ধনীশাল পাতিছে। আৰু ভাত খাই উঠি আমি আটাইকেইগৰাকীয়ে আহিলোঁ ফটো উঠিবলৈ। বিয়াঘৰলৈ গৈছোঁ, ইমান সাজি কাচি গৈছোঁ, ফটো নুঠিলে কেনেকৈ হ'ব? আৰু ফটোৱে যদি নুঠোঁ ফেচবুকত কি আপলোড কৰিম? যদি আপোনালোকে ফটোকেইখন চাবলৈ বিচাৰিছে তেন্তে মোৰ তন্ময় ডেকা নামৰ ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু তাত ধুনীয়াকৈ ফটোবিলাক দেখিবলৈ পাব। তেওঁলোকৰ এটা কালচাৰ আছে যে সকলো অতিথিক এখন এখনকৈ তামোল হাতত দিয়ে। মোৰ দেখি পেলাই ইমান ভাল লাগে, সঁচাকৈ আপ্লুত হৈ গ'লোঁ আৰু ভিডিঅ' নকৰাকৈতো মই থাকিবই নোৱাৰিলোঁ। সকলোকে ইমান ধুনীয়াকৈ মাত লগাইছে আৰু তাৰ ভাগি ময়ো হ'লোঁ, ময়ো তাৰ অকণমান ভাগ পালোঁ। ভাল লাগিছে, ইমান ধুনীয়াকৈ তেওঁলোকে আমাক আপ্যায়ন কৰিলে। এনেদৰে বিয়াৰ পৰিৱেশটো অকণমান দেখুৱালোঁ আৰু এটা কথা মই ক'বই লাগিব, তেওঁলোকৰ মানুহখিনি ইমান বেছি সহজ সৰল। বিয়াখনত গৈ আজি সঁচাকৈ মনটো বহুত ভাল লাগিলে। এনেদৰে সকলোকে মাত সাৰ দি পেলাই আমি ওলাই দিলোঁ বিয়াঘৰৰ পৰা আৰু শেষত বাহিৰত দুকপিমান ফটো উঠি পেলাই আমি ঘৰলৈকে গুচি আহিলোঁ। আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে জনাব। যদি ভাল লাগিল তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু যদি আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। এনেদৰে আপোনালোকে মৰম দি যাব বুলি আশা কৰিলোঁ আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ভাল লাগিল। আজিলৈ আহিছোঁ, বাই।